সংগীতাজ ব্লগৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ মই সংগীতা দিহিঙে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে ধন সম্পত্তি ঐশ্বৰ্য বিভূতি তথা সুখ সমৃদ্ধিৰ অধিষ্ঠাত্ৰী দেৱী শ্ৰী শ্ৰী লক্ষ্মী পূজা। আপোনালোক সকলোকে লক্ষ্মী পূজাৰ শুভকামনা জনাইছোঁ আৰু মা লক্ষ্মীয়ে যেন সকলোৰে জীৱনলৈ সুখ সমৃদ্ধিৰ নিজৰা বোৱাই আনে তাকে আন্তৰিকতাৰে কামনা কৰিছোঁ। ভাবিছোঁ আজিৰ ব্লগটো মই এতিয়াৰ পৰা আৰম্ভ কৰোঁ। এতিয়া 10টা বাজি গৈছে, মই ভাত পানী খাই বৈও আজৰি হ'লোঁ। আজি মানে যোৱাকালিৰ পৰা মোৰ গাটো ইমান ভাল নহয়, অলপ গেছ হৈ আছে, মানে বুকু পিঠি এনেকুৱাবিলাক পূৰা খুচি আছে। দৰৱ খাইছোঁ বাৰু গেছৰ, আজি ৰাতিপুৱাও খালোঁ ভাত খোৱাৰ আগতেই। ভাবিছোঁ আজি লক্ষ্মী পূজাৰ দিনটোতে মই কেনেদৰে কি কৰোঁ তাকে আপোনালোকৰ লগত অকণ ক্লিপ ধৰি ৰাখিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো সম্পূৰ্ণকৈ চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ একেবাৰেই নাপাহৰিব যে মোৰ আজিৰ এই ব্লগটো আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে আহকচোন ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আজি আমাৰ পুৰণা ঘৰত খুৰাহঁতৰ নতুন ঘৰৰ খুঁটা পুতিব, মানে আজি যিহেতু লক্ষ্মী পূজা হয় সেইকাৰণে আজি গৃহ নিৰ্মাণৰ কাম শুভাৰম্ভ কৰিব। গতিকে মানে অনুষ্ঠান পাতিছে খুঁটা পোতাৰ, তালৈকে এতিয়া যাবলৈ ওলাইছোঁ। মই আপোনালোকক তাৰো দুটামান ক্লিপ শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকিব। গৃহ নিৰ্মাণৰ বাবে খুঁটা পোতাৰ আগতে এয়া বন্তি জ্বলাইছে। এয়া মিস্ত্ৰীকেইজনে খুঁটাটো আনি যথাস্থানত স্থাপন কৰি দিছে। এয়া প্ৰথমতেই খুৰাই খুঁটাত মছলা ঢালি দিছে। এয়া খুৰী আৰু আমাৰ টিকলা দেৱৰটোৱে মছলা ঢালি দিছে খুঁটাত। এবাৰ খুৰাহঁতৰ ভণ্টিয়ে ঢালি দিছে মছলা। এয়া খীৰ আৰু বুনিয়াৰে আপ্যায়ন কৰিছে সকলোকে। হাই এভৰিৱান, এতিয়া
দুপুরিয়া আঢ়ৈটা বাজি গৈছে আৰু বতৰটোও বৰ ভাল নহয়। এবাৰ ৰ'দ দিয়ে আকৌ এবাৰ গুমা কৰি আনে, তেনেকুৱাই হৈ আছে আজি বতৰটো। আৰু মোৰ গেছ ভালেই হোৱা নাই, একদম পিঠিটো আৰু বুকখন পূৰা খুচি পিন্ধি আছে, পেটটোও খুচি পিন্ধি আছে। শুইহে আছিলোঁ এতিয়া, তাৰপিছত এতিয়া ভাবিছোঁ শুই থাকিলেনো কি হ'ব, বাহিৰত অকণমান সময় বহোঁগৈ, শুই থাকিবও নোৱাৰি, মানে একদম পূৰা ধৰিয়া আছে, পেটটো খুচি আছে, পিঠিটো খুচি আছে। দৰৱ খাইছোঁ যদিও মানে ভাল হোৱা নাই, অকণমান বাহিৰতে বহি থাকোঁগৈ। লক্ষী পূজা যিহেতু এনেকৈ শুই বহি থাকিও ভাল লগা নাই, কৰিবলগীয়া কাম বহুত আছে, কিন্তু কামখিনি বাদ পৰি গৈছে আৰু পেটৰ বিষৰ কাৰণে। এতিয়া অকণমান সময় বাহিৰতে বহি লওঁগৈ। সন্ধিয়া সময়ত ভঁৰাল ঘৰত এগছি বন্তি জ্বলাই সোণগুটি লক্ষ্মী ধানেৰে ভঁৰাল নদন বদনকৈ উপচি পৰিবৰ কাৰণে প্ৰাৰ্থনা জনালোঁ। গুড ইভিনিং এভৰিওৱান, এতিয়া সন্ধিয়া 6:15 হৈছে আৰু আজি লক্ষ্মী পূজা, যদিও ৰুটি নাখাওঁ আমি ৰাতি, কাৰণ মোৰ গেছ হৈ আছে, মোক কৈছোঁৱে, আৰু ঘৰত মানে বহুতৰে হৈ আছে আমাৰ গেছ, সেইকাৰণে ৰুটি খালে আৰু গেছ বাঢ়ি যাব পাৰে, সেইকাৰণে ভাততে খাম। আগতে বাৰু আমি আনকালে লক্ষ্মী পূজাত ৰুটি খাওঁ, কিন্তু এইবাৰহে ভাত খাম, কাৰণ গাটো ইমান ভাল নহয়। আৰু ভাবিছোঁ মোৰ আজিৰ এই ব্লগটো, সৰু ব্লগটো ইমানতে সামৰণি আৰু ইয়াতকৈ বেছি দীঘলীয়া নকৰোঁ। আপোনালোকে যদি আজিৰ মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো, এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপুনি নিয়মীয়াকৈ পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।